কাৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে অমুছলমান শৰণাৰ্থীৰ পৰা আবেদন আহ্বান কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ বাংলাদেশ পাকিস্তানত উৎপীড়নৰ সন্মুখীন হোৱা সংখ্যালঘু নাগৰিকত্ব আফগানিস্তানতো উৎপীড়নৰ সন্মুখীন হোৱা ধৰ্মীয় সংখ্যালঘু নাগৰিকত্ব দিয়া হ'ব 2014 চনৰ 31 ডিচেম্বৰৰ ভিতৰত ভাৰতলৈ অহা লোকক গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা আৰু পাঞ্জাৱৰ বাবে আবেদন আহ্বান এই 5খন ৰাজ্যৰ 13খন জিলাত থকা শৰণাৰ্থীয়ে কৰিব পাৰিব আবেদন আমি জনাই আছো এই মুহূৰ্তত আসাম টক্সৰ দৰ্শকসকলক এক গুৰুত্বপূৰ্ণ খবৰ নাগৰিকত্ব সংশোধনী বিলক লৈ যি বিতৰ্কৰ সৃষ্টি হৈ আছিল বিভিন্ন সময়ত শেহতীয়াকৈ দেখা গৈছে কাৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে ভাৰত চৰকাৰে অমুছলমান শৰণাৰ্থীৰ পৰা আবেদন আহ্বান কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে বাংলাদেশ পাকিস্তানত উৎপীড়নৰ সন্মুখীন হোৱা আৰু ইয়াৰ উপৰিও আফগানিস্তানতো উৎপীড়নৰ সন্মুখীন হোৱা ধৰ্মীয় সংখ্যালঘুক নাগৰিকত্ব প্ৰদান কৰিব ভাৰত চৰকাৰে নাগৰিকত্ব দিয়া হ'ব 2014 চনৰ 31 ডিচেম্বৰৰ ভিতৰত ভাৰতলৈ অহা লোকসকলক গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা আৰু পাঞ্জাৱ এই 5খন ৰাজ্যৰ বাবে আবেদন বিচৰা হৈছে এই 5 ৰাজ্যৰ 13খনকৈ জিলাত থকা শৰণাৰ্থীয়ে কৰিব পাৰিব আবেদন নাগৰিকত্ব সংশোধনী বিলক লৈ অসমতো দেখা পোৱা গৈছিল জোৰদাৰ আন্দোলন চলিছিল চূড়ান্ত ৰূপ ধাৰণ কৰিছিল অসমৰ কা বিৰোধী আন্দোলনে কা বলবৎ কৰালৈ কেন্দ্ৰ চৰকাৰে সময়সীমা বিচাৰি আছিল কা বলবৎ কৰিবলৈ এতিয়াও বহু সময় বাকী বুলি কিছুদিন পূৰ্বে উল্লেখ কৰিছিল কেন্দ্ৰই কিন্তু তাৰ পিছত এতিয়া দেখা গৈছে শেহতীয়াকৈ এক বিষয় চৰ্চা লাভ কৰিছে 5খনকৈ ৰাজ্য ভাৰতবৰ্ষৰ 5খনকৈ ৰাজ্যত শৰণাৰ্থীক নাগৰিকত্ব প্ৰদান কৰিব বুলি কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰিছে গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা আৰু পঞ্জাৱৰ বাবে আবেদন আহ্বান কৰিব পাৰিব আমাৰ সৈতে এতিয়া ফোন লাইনত সংযুক্ত আছে আসাম টক্সৰ জ্যেষ্ঠ সাংবাদিক অনিমেশ নাথ অনিমেশ নাথ আপোনাৰ পৰা জানিব বিচাৰিছো ইতিমধ্যে নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া ভাৰত চৰকাৰে আৰম্ভ কৰি দিছে সবিশেষ তথ্য কি আছে আপোনাৰ হাতত শিক্ষা ইতিমধ্যে আপুনি জনাইছে যে কাৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ পৰিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে অমুছলমান শৰণাৰ্থীৰ পৰা ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে আবেদন বিচাৰিছে আৰু তাৰ লগে লগে যদি চাওঁ আমি বাংলাদেশ পাকিস্তান আৰু মূলতঃ বাংলাদেশ পাকিস্তানৰ যিসকল উৎপীড়নৰ সন্মুখীন হৈ আছে সংখ্যালঘু লোকসকল তেওঁলোকক নাগৰিকত্ব যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ মাজত চামিল কৰিব বিচৰা হৈছে আৰু আফগানিস্তানতো উৎপীড়নৰ সন্মুখীন হোৱা ধৰ্মীয় সংখ্যালঘুসকলক এই ধৰণৰ এক সুবিধা প্ৰদান কৰা হ'ব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে কেন্দ্ৰীয় চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে আৰু ইতিমধ্যে সেয়া বিল অৰ্থাৎ কেবৰ পৰা যেতিয়া কালৈ ৰূপান্তৰিত কৰিছিলে তেতিয়া তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে 2014 চনৰ 31 ডিচেম্বৰৰ ভিতৰত যিসকল নাগৰিকে নাগৰিকত্ব আবেদন কৰিবৰ 31 ডিচেম্বৰৰ ভিতৰত যিসকল ভাৰতলৈ আহিছিলে বা অহা লোক আছে তেওঁলোকৰ ক্ষেত্ৰত সেই আইনখন প্ৰযোজ্য হ'ব এই ধৰণৰ কথা বতৰাবিলাক কৈছিলে আৰু তেতিয়া দেখা গৈছিল যে সমগ্ৰ দেশতে বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছিলে আন্দোলন হৈছিলে আৰু আমি যদি চাওঁ তেতিয়াহ'লে অসমত কিন্তু অত্যাধিক হাৰৰ আন্দোলন হৈছিলে আৰু সেই সময়ত আমি দেখা পাইছিলো যে গুজৰাট এতিয়া শেহতীয়াকৈ যদি চাওঁ গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা পাঞ্জাৱৰ বাবে আবেদন গ্ৰহণ কৰা হৈছে আৰু অসমৰ বাবে গ্ৰহণ কৰিব নেকি সেই কথা বতৰাবিলাকো সময়ত এতিয়া আলোচনাৰ বিষয় হৈ পৰিছে আৰু ইতিমধ্যে কোৱা হৈছে যে 5খন ৰাজ্যৰ আপুনি কৈছে যে 13খন জিলাত থকা শৰণাৰ্থী কৰিব পাৰিব আবেদন কিন্তু ডাঙৰ কথাটো হৈছে যে অসমত যদি চাওঁ 2019ৰ লোকসভা নিৰ্বাচন আছিলে তাৰ প্ৰাক্তনত দেখা গৈছিল যে যথেষ্ট ব্যাপক আন্দোলন চলিছিলে ৰাজ্যৰ দল সংগঠন সকলোৱে আন্দোলনত চামিল হৈ পৰিছিলে আৰু ৰাজপথত সেই আন্দোলন আহিছিলে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যদি আমি চাওঁ তাৰপিছতো আন্দোলনে এটা ধাৰাবাহিকভাৱে সামগ্ৰিক প্ৰেক্ষাপথত আমি যদি চাওঁ প্ৰতিখন ৰাজ্যতে কিছু কিছু পৰিমাণে প্ৰভাৱ পৰিছিলে অসমত ব্যাপক হাৰত ইয়াৰ প্ৰভাৱ পৰিছিলে আৰু সদৌ অসম ছাত্ৰ সন্থাকে আৰম্ভ কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিকে আৰম্ভ কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে আৰম্ভ কৰি যিসমূহ ৰাজ্যৰ দল সংগঠন আছে সেই জাতীয় সংগঠনসমূহে কিন্তু এই আইনখনৰ তীব্ৰ বিৰোধিতা কৰিছিলে আৰু
সেই সময়ত দেখা গৈছিল যে যেতিয়া ৰাজ্যত প্ৰথম উত্থাপন কৰিবলৈ লোৱা হৈছিল এই আইনখন কেবখন কেবৰ পৰা যদি কালৈ ৰূপান্তৰিত কৰাৰ যিটো প্ৰয়াস আছিলে গতিকে প্ৰথম পৰ্যায়ত ৰাজ্যসভাত উপস্থাপন কৰিব পৰা নাছিলে ৰাজ্যসভাত বিৰোধীৰ আসনৰ সংখ্যা যথেষ্ট থকাৰ কাৰণে ৰাজ্যসভাত সেই বিল উত্থাপন কৰিব নোৱাৰিলে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু দেখা গ'ল যে এই বিল আইনলৈ ৰূপান্তৰিত কৰিলেগৈ গতিকে কেন্দ্ৰীয় কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে বিল আইনলৈ ৰূপান্তৰিত কৰিলে আৰু তাৰ পিছে পিছে দেখা গ'ল যে 2019 নিৰ্বাচন আছিলে 19 নিৰ্বাচনত কিন্তু তাৰ মানে যি প্ৰভাৱ পৰিব লাগিছিলে সেই প্ৰভাৱ নপৰিল আৰু শেহতীয়াকৈ দেখা গৈছিল যে গোটেই সমগ্ৰ অসমত যেতিয়া বিভিন্ন দল সংগঠন মানে যেতিয়া প্ৰতিবাদ কৰিছিলে যে এই আইন কোনো কাৰণতে মানি নলওঁ আৰু ইতিমধ্যে আমি 1971 চনৰ 25 মাৰ্চলৈকে বিদেশী বোজা অসমে বহন কৰিছে আৰু ইয়াৰ পিছত কিন্তু বহন নকৰিব বুলি বিভিন্ন দল সংগঠন বিশেষকৈ সদৌ অসম ছাত্ৰ সন্থা বা কৃষক মুক্তি সংগ্ৰাম সমিতিকে আৰম্ভ কৰি বিভিন্ন দল সংগঠনে সেই কথা বতৰাবিলাক কৈছিলে আৰু সংবাদ মাধ্যমে সেই বিষয়বিলাক হেৰি সম্পূৰ্ণৰূপে পোহৰলৈ আনিছিলে আৰু আটাইতকৈ ডাঙৰ কথা কা আন্দোলনৰ ফলত অসমৰ 5 জন ফুলকুমলীয়া যুৱকে প্ৰাণ হেৰুৱাবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছিলে গতিকে এই আইনখনক লৈ এতিয়া যিহেতু শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে যেতিয়া আইনত পৰিণত কৰিলে আৰু কেবৰ পৰা যেতিয়া কালৈ ৰূপান্তৰিত হ'ল আৰু তাৰ পিছৰ পৰা এতিয়া ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰক্ৰিয়াবিলাক মানে ক্ৰমাগত পৰ্যায়ত হাতত লৈছে আৰু তাৰ অংশ হিচাপে যদি চোৱা যায় ইতিমধ্যে আপুনি কৈছে যে বাংলাদেশ পাকিস্তান আৰু তাৰ লগে লগে যদি চাওঁ যে আফগানিস্তানৰ যিসকল ধৰ্মীয় সংখ্যালঘু লোক আছে তেওঁলোকে যিসকলে উৎপীড়নৰ বলি হৈ আছে তেওঁলোকক নাগৰিকত্বৰ কাৰণে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু এতিয়া যদি চাওঁ আমি গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা আৰু পাঞ্জাৱত এই আইনখনৰ বাবে ইতিমধ্যে আইনখনৰ জৰিয়তে সকলোৱে যিসকল উৎপীড়নৰ বলি হৈ থকা নাগৰিক আছে তেওঁলোকে আবেদন কৰিব পৰাৰ এটা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু এই গোটেই পদক্ষেপটো কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে গঠন কৰিছে কিন্তু ডাঙৰ কথাটো হৈছে যে অসমৰ ক্ষেত্ৰত কি ধৰণৰ পৰিৱেশ হ'ব অসমত এই বিষয়টো কিমান গুৰুত্ব সহকাৰে ল'ব আইন হিচাপে পৰিগণিত হোৱাৰ পিছত তাক কোনো নাকচ কৰিব নোৱাৰে সেয়া হয়তো কোনো আদালত বা সুপ্ৰিম কোৰ্টতো আপিল কৰিছে এতিয়া বহুজনে এই আইনখনৰ বিপৰীতে বহু ব্যক্তি বিশেষ দল সংগঠনে আবেদন কৰিছে বা তেওঁলোকে এই আইনখন নাকচ কৰিবৰ বাবে চৰকাৰৰ জৰিয়তে আইনী পদক্ষেপ হাতত লৈছে কিন্তু এই গোটেই প্ৰক্ৰিয়াটো যদি চোৱা যায় তেতিয়াহ'লে কিন্তু আইনখন কাৰ্যক্ষেত্ৰত যেতিয়া কেন্দ্ৰীয় কেবিনেটে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু তাৰ লগে লগে যেতিয়া আইনত পৰিণত হ'ল গতিকে গোটেই পৰিৱেশটো যদি চোৱা যায় তেতিয়াহ'লে ক'ব লাগিব যে আইনখনে অনাগত দিনত কি পৰিৱেশৰ সৃষ্টি কৰে সেয়া লক্ষণীয় হ'ব কিন্তু ইতিমধ্যে কা আন্দোলনৰ ফলত 5 গৰাকী ফুলকমলীয়া যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু এতিয়া শেহতীয়াকৈ ৰাজ্যৰ দল সংগঠনসমূহে কি ধৰণৰ ভূমিকা গ্ৰহণ কৰিব নে আগৰ স্থিতিত বহু দল সংগঠন অটল থাকিব নে পৰৱৰ্তী পৰ্যায়ত আকৌ আন্দোলনৰ এক চূড়ান্ত ৰূপ ধৰিব নেকি নে পূৰ্বৰ দৰে এক পৰিৱেশ ঘূৰি আহিব নেকি এই কথা বতৰাবিলাক কিন্তু বৰ্তমান সময়ত এক চৰ্চাৰ বিষয় হৈ পৰিছে শিখা নিশ্চয় অনিমেষ নাথ আৰু আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ভাৰতৰ 5খনকৈ ৰাজ্য গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা আৰু পাঞ্জাৱ এই 5খনৰ বাবে বৰ্তমান আবেদন কৰা হৈছে কিন্তু অসমতো শীঘ্ৰে নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে নেকি হয় নিশ্চিত ৰূপত এটা কথা যে চাওঁ যে এখন আইন যেতিয়া পাৰ্লিয়ামেণ্টত ইমপ্লিমেণ্ট হয় বা পাৰ্লিয়ামেণ্টত যেতিয়া আইনখন গ্ৰহণ কৰা যায় বা আইনখন যেতিয়া একচেপ্ট হয় বা আইনখন যেতিয়া মানে মুঠতে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট যিখন বিল আছিলে বিলখন যেতিয়া আইনত পৰিণত কৰিলে বা আইনত পৰিণত হ'ল সেই কেবৰ পৰা কালৈ যেতিয়া গ'ল তাৰ পিছতে তাৰ যিটো প্ৰভাৱ অকল যে গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা পাঞ্জাব তাত পৰিব তেনে নহয় গতিকে এই আইনখন সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত এইখন ৰচনা কৰা হৈছে বা এইখনৰ জৰিয়তে যিসকল উৎপীড়িত লোক আছে বুলি কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰে কৈছে যে বিদেশত যিসকল লোক আছে যিসকলে উৎপীড়নৰ বলি হৈ আছে গতিকে তেওঁলোকক ইয়ালৈ স্থানান্তৰকৰণ কৰিব বা তেওঁলোকে ইয়াত চিটিজেনশ্বিপ পোৱাৰ ক্ষেত্ৰত সুবিধা হ'ব কাৰণ ই অকল যে গুজৰাট ৰাজস্থান ছত্তীশগড় হাৰিয়ানা পাঞ্জাৱতে সীমাবদ্ধ থাকিব তেনে নহয় সমগ্ৰ দেশৰ প্ৰতিখন ৰাজ্যতে এই আইনখন প্ৰযোজ্য হ'ব হয় নিশ্চয় অনিমেষ নাথ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো